নমস্কাৰ বন্ধু বান্ধৱীসকল ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'ত হালধিৰ এটা চমৎকাৰী তথা ৰামবান উপায়ৰ বিষয়ে ক'ম যি উপায় আপুনি জানিলে আচৰিত হৈ উঠিব হালধিক ধাৰ্মিক দৃষ্টিকোণৰ পৰা অতি শুভ মনা হয় লগতে হালধি এণ্টিবায়টিক য'ত ৰোগ প্ৰতিৰোধৰ ক্ষমতা থাকে বৰ্তমান যি পৰিস্থিতি এই সময়ত হালধি মিহলোৱা পানী অথবা গাখীৰ খালে স্বাস্থ্যৰ কাৰণে যথেষ্ট উপকাৰী ই আমাৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে হালধিৰ বহুতো ঔষধীয় গুণ আছে যিবোৰ কৈ থাকিলে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব আজি হালধিৰ এনে কিছু উপায়ৰ বিষয়ে ক'ম যাৰ দ্বাৰা আপুনি আপোনাৰ বহুতো সমস্যা সমাধান কৰিব পাৰিব বিবাহ চাকৰি ব্যৱসায় আদিৰ ক্ষেত্ৰত থকা বাধা দূৰ হ'ব বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব যদি সেই ঘৰুৱা দিহা চেনেলটো প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে তেনেহ'লে পলমনকৈ জানোৱা আহক হালধিৰ কেইটামান বিশেষ উপায়ৰ বিষয়ে এক নম্বৰতে প্ৰত্যেক বৃহস্পতিবাৰে যদি এটা হালধিৰ ফুট কপালত বা নাভিত লগোৱা হয় তেন্তে গুৰুগ্ৰহ অৰ্থাৎ বৃহস্পতি ষ্ট্ৰং হয় লগতে আমাৰ বাণী ষ্ট্ৰং হয় গুৰুৰ কথা যিদৰে সকলোৱে শুনি ঠিক তেনেদৰে আপোনাৰ কথাৰ প্ৰতি সকলো আকৰ্ষিত হ'ব যদি আপোনাৰ এনে লাগে যে আপোনাৰ কথাত ইমান ইম্পৰ্টেঞ্চ নিদিয়ে তেন্তে বৃহস্পতিবাৰে গা ধোৱাৰ পাছত সৰুকৈ এটা হালধিৰ ফুট কপালত অথবা নাভিত লগাব এই উপায় কৰিলে আপুনি তিনি চাৰি সপ্তাহমানতে চেঞ্জ দেখা পাব ইয়াৰ উপৰিও হালধীয়া ৰঙে আমাৰ শৰীৰৰ লেজিনেছ দূৰ কৰে আৰু আমাক এক্টিভ কৰি তোলে দুই নম্বৰতে যদি আপুনি কেৰিয়াৰ ৰিলেটেড যিকোনো সমস্যা দূৰ কৰিব বিচাৰে চাকৰিত সফলতা ব্যৱসায়ত সফলতা বিচাৰে তেন্তে আপুনি প্ৰত্যেকদিনা গা ধোৱা পানীত অকণমান হালধি মিহলাই গা ধুব অতি সহজ এই উপায়ৰ দ্বাৰা আপুনি বহুত ভাল ৰিজাল্ট দেখা পাব আমি আমাৰ এলাহৰ কাৰণে সৰু সৰু উপায়বোৰ নকৰোঁ কিন্তু কৰি চাবচোন পজিটিভ ৰিজাল্ট দেখা পাবই সৰু টেমা এটাত অলপ হালধি বাথৰুমতে থৈ দিব আৰু গা ধোৱাৰ সময়ত অকণমান তাৰ মিহলাই ল'ব এই উপায়ৰ দ্বাৰা আপোনাৰ কেৰিয়াৰ ৰিলেটেড সকলো সমস্যা দূৰ হ'ব তিনি নম্বৰতে বৃহস্পতিবাৰৰ দিনা ভগৱান শ্ৰীগণেশক এটুকুৰা হালধি অৰ্পণ কৰিলে খুব সোনকালে বিবাহৰ ক্ষেত্ৰত থকা বাধা দূৰ হয় যদি হওঁ হওঁ অৱস্থাত বিয়াখন হৈ উঠা নাই ল'ৰা পচন্দ নহয় বা ছোৱালী পচন্দ নহয় মুঠতে বিবাহৰ লগত জড়িত যিকোনো সমস্যা দূৰ হ'ব শেষত যদি ঘৰৰ মুখ্য দুৱাৰৰ মুখত সদায় হালধিৰে স্বাস্থ্তিক বনায় তেন্তে ঘৰৰ নিগেটিভ এনাৰ্জি অৰ্থাৎ নাকাৰাত্মক শক্তি দূৰ হয় যিকোনো নিগেটিভ শক্তি বাহিৰে বাহিৰে আঁতৰি যাব ঘৰলৈ কেতিয়াও নাহে যদিহে স্বাস্থ্যিক বনাবলৈ অসুবিধা পায় তেন্তে ফুট নহ'লে আঁচ টানি থ'লেও হ'ব এই উপায় কৰি চাবচোন নিশ্চয় পজিটিভ ৰিজাল্ট পাব বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবচোন তেনেহ'লে আজিলৈ আহোঁ ধন্যবাদ